হেল্ল' গুড মৰ্ণিং মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ৰাতিপুৱাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আজি আৰু দিনটোত কি কি কৰিম সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম যিহেতু ডেইলি ব্লগ দি আছোঁ এতিয়া ৰাতিপুৱা প্ৰায় ছটামানেই বাজিছে আৰু আজিৰ দিনটোত কৰা সকলোবোৰ কাম মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভিডিঅ'টো যেন আগলৈ চাই তাৰে আশা কৰিলোঁ ত' ব'লক ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰোঁ ৰাতিপুৱা ভণ্টি আৰু মই বেটামানৰ লগত অকণমান ৰাস্তাৰ ফালে ওলাই গ'লোঁ আৰু এয়া দেখিছেনে পৰিৱেশটো যে ইমান ধুনীয়া লাগে ৰাতিপুৱা সময়ত নহয়নে ভাবিলোঁ দুইজনী অকণমান ওলাই যাওঁ আৰু সেইকাৰণে তাইক ক'লোঁ বলাচোন অকণমান ওলাই যাওঁ ৰাস্তাৰ ফালে আৰু তাইও বেটামানক লৈ এয়া ওলাই আহিলে আৰু দুইজনীক গৈ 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 স্কুলৰ বিপাৰ পাই গ'লোঁগৈ স্কুল মানে আমাৰ ওচৰতে থকা স্কুলখন য'ত নেকি মোৰ হাজবেণ্ডে পঢ়িছিলে আৰু মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ পৰিৱেশটো ৰাতিপুৱা সময়ত অকণমান ওলাই আহিছোঁ ভণ্টি মই আৰু বিবু বেটা যিহেতু আজি অকণমান উঠা সোনকাল হ'ল আৰু শুই উঠি আমি তিনিওটা অকণমান ফুৰিবলৈ ওলাই আহিছোঁ এতিয়া প্ৰায় চাৰে ছটামানেই হ'ল সময় আৰু ভাল লাগে ন এনেকৈ পৰিৱেশটো চাওকচোন ইমান ধুনীয়া আমাৰ ঘৰৰ ওচৰতে স্কুল আছে যিহেতু সেইকাৰণে স্কুলকেইখন এতিয়া বৰ ঠাণ্ডা হৈ থাকে ল'ৰা ছোৱালীও নাই যিহেতু এইখন সময়ত আৰু আজিৰ ভিডিঅ'টো আগলৈ চাই যাওক দিনটোত মই কি কি কৰোঁ সকলোবোৰ দেখাই থাকিম সন্ধিয়া সময়ত বতৰটো ইমানেই বেছি ধুঁৱলি কুঁৱলি হৈ আহিলে যে ভিডিঅ' কৰোঁ নকৰোঁকৈ মোবাইলটো উলিয়ালোঁ ইফালে বতৰে ভাজিছে ইফালে বৰষুণ দিছে কিনো ক'ম কিনো নক'ম এয়া থুপুকৈ আনিলে অকণমানে পিচকাৰী এটা আৰু তাই বেইটামানক দেখুৱাই আছে আৰু বেইটামানেও অকণমান আমনি কৰিছিলে কাৰণে ভণ্টি আৰু ধুনে এয়া চাইকেলতে অকণমান তাক ঘূৰাই পৰিছে চোতালখনত যিহেতু বাহিৰলৈ লৈ যাবৰ কাৰণে বতৰটো বহুত বেয়া কৰি আহিছে সেইকাৰণে বাহিৰলৈ নিয়াটো নহ'লে আৰু মই এয়া বতৰত বহুত বেছিকৈ বৰষুণ দি উলিয়াই হৈ আছে আৰু ধূন আহিছিলে ধুন মই আৰু বেটা মানুহ ইজনী ভণ্টিৰ ভিতৰত কাম কৰি আছে আৰু বৰষুণেই দিব অকণমান পিছতে আজি আবেলি সময়টো অকণমান ওলাই যাম ভাবিছিলোঁ কিন্তু বতৰটো বেয়া কাৰণে যাব পৰা হোৱা নাই সেইটো বহুত আমাৰ থুপুকীয়া ফিচকাৰী এটা লৈ পিনি ঘূৰি ফুৰিছে হলী টনা আৰু এইটো দেখা ফুৰিছে বেটায়ো এইটোকে চাই আছে বৰ ভাল পাইছে চাই আৰু এয়া সন্ধিয়া সময়ত যিহেতু বৰষুণ দিলে সেইকাৰণে মহ নাহিলে ধূন আহিলে আৰু ভণ্টি মই আমি সকলোবোৰ মিলি বনাবলৈ ল'লোঁ জালমুড়ি এয়া জালমুড়িৰ কাৰণে ৰেডি কৰি থকা হৈছে মুড়িখিনি আৰু কুৰকুৰি মিলাই আৰু এয়া ভণ্টীয়ে চাহ বনাই আছে আৰু আমি সন্ধিয়া সময়টো খালোঁ এনেকৈ অন্য এটা দিনত মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু আজি যাবলৈ লৈছোঁ আমাৰ মাহীৰ ঘৰলৈ প্ৰথমবাৰৰ বাবে আৰু মাহীঘৰলৈ প্ৰথমবাৰৰ বাবে গৈছোঁ মানে মা মই আৰু দাদা যাম আৰু বেটামানো যাব মোৰ লগত আৰু ভণ্টী নাযায় তাই মানে অকণমান গাটো বেয়া সেইকাৰণে তাই নাযায় আৰু আমি তিনিওটা চাৰিটা যাম বিহু বেটাহঁতি আৰু মই কি কিনো কৰোঁ তাত দেখাবলৈ চেষ্টা কৰিম আপোনালোকক আৰু মই প্ৰথমবাৰৰ বাবে যাম যিহেতু মোৰ হাজবেণ্ডৰ মাহীঘৰ মানে মোৰ মাহীঘৰ আৰু প্ৰথমবাৰৰ বাবে যাম তাত গৈ কি কি কৰোঁ কি কি দেখোঁ সকলোবোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিম আপোনালোকে যেন চাই শেষলৈকে তাৰে আশা কৰিলোঁ

মই ৰেডি হৈ থকা সময়তে মোৰ হাজবেণ্ডে ফোন কৰিলে ডিউটিৰ পৰা আহি পেলাই যে যাব হৈছেনে নাই তোমালোকে এনেকৈ কয় আৰু মই ক'লোঁ হৈছে আৰু তাৰপাছতে এয়া যাবৰ কাৰণে ৰেডি হ'লোঁ মানে গৈ আছোঁ আৰু ৰাস্তাত লাহেকৈ মই ভাবিলোঁ পৰিৱেশটো অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ চাওকচোন ইমান ধুনীয়া পৰিৱেশটো নহয়নে বাৰু এই গছবোৰৰ মাজতে সৰু ৰাস্তাটোদি বৰ ভাল লাগে নহয়নে দেখি মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ সেইকাৰণে মই দেখাবলৈ চেষ্টা কৰিলোঁ আচলতে মাহীঘৰ হৈছে তিতাবৰত আৰু যোৰহাটৰ সংযোগী এই ৰাস্তাখন ইমান বেছি যে ভাল লাগে নহয়নে বাৰু আপোনালোকে চাওকচোন হেল্ল' ফাইনেলি আমি পাই গ'লো সি মাহীঘৰত আৰু এজনী মাহী ছোৱালী আমি এতিয়া আছো ইয়াতে ইয়াৰ পৰিৱেশটো ইমান বেছি ধুনীয়া মই দেখাবলৈ চেষ্টা কৰিম আপোনালোকক চাব দেই ইয়াৰ পৰিৱেশটো ওচৰতে ধুনীয়াকৈ নামঘৰভাগ আছে আৰু পৰিৱেশটো চাবচোন ঘৰখনৰ ইমান ধুনীয়া মাহী ঘৰৰ চৌপাশটো ইমান বেছি ধুনীয়া মই আপোনালোকৰ আগত নেদেখুৱাকৈ থাকিবই নোৱাৰিলোঁ যিহেতু আমি যোৱা সময়লৈ অলপ সন্ধিয়া সময়ে হ'ল সেইকাৰণে যিমানকণ পাৰিলোঁ সিমানকণহে দেখালোঁ আৰু বেছি দূৰলৈও নগ'লোঁ এয়া দেখিছেনে ইমান ধুনীয়াকৈ নামঘৰ ভাগ আছে সন্মুখতে ঘৰৰ ৰাস্তাটো কাষতে আৰু এয়া ঘৰত সোমাই দুটা দুফালে পুখুৰী আছে য'ত মাছ পোহে আৰু ইমান ধুনীয়া লাগিছে পৰিৱেশটো চাওকচোন দুইজনী অকণমান ওলাই আহিছোঁ ৰাস্তাৰ ফালে মানে এইজনী ভণ্টী আৰু মই একদম ৰাস্তাৰ সন্মুখতে ঘৰটো খুব ধুনীয়া লাগে পৰিৱেশটো মই দেখাবলৈ যিমানখন পাৰিছোঁ চেষ্টা কৰিছোঁ এয়া নামঘৰভাগ আৰু এয়া ঘৰ আগলৈ যিমান কণ পাৰোঁ মই দেখাবলৈ চেষ্টা কৰিম ইয়াত থকা সময়কণ আপোনালোকেও যেন চাই তাৰে আশা কৰিলোঁ তাৰমানক লৈ আমি অকণমান বাহিৰলৈ ওলাই আহিছোঁ আৰু এয়া দেখিছেনে ভিতৰত অকণমান আন্ধাৰ মানে পৰিৱেশটো অঁ সেইকাৰণে বাহিৰতে মই আকৌ যিমানকণ পাৰিছোঁ ভিডিঅ' কৰিছোঁ আহা এইখিলা আহা ফটো মাৰিম আহা তোমালোক সিহঁতক মানে ফটো মাৰি দিওঁ তিনিওটাকে আমাৰ বেইটামান আৰু সিহঁত দুয়োটাহঁতে আৰু চাই থাকক আগলৈ আৰু এয়া ধুনীয়াকৈ মাহীঘৰত ভাত পানী খায় ৰাতিয়ে হ'ল অহালৈ আৰু প্ৰায় নটামানেই বাজিব হ'ল ৰাস্তাতে এয়া দেখিছেনে কোনো যেন নাই ৰাস্তাটো ইমান একদম আন্ধাৰ মুঠাৰ কিনো ক'ম আৰু এয়া আমিও আহিছোঁ আৰু আহি আহি ঘৰ পাই গ'লোহি আৰু এতিয়া ঘৰৰ পৰা ভিডিঅ' হেল্ল' বিৰুৱান আমি আহি পাই গ'লোহি আৰু এতিয়া প্ৰায় নটামানেই বাজিব হ'ল আমি সন্ধিয়া সময়তে তেওঁলোকৰ ঘৰৰ পৰা ওলাইছিলোঁ যদিও অকণমান দেৰি হ'ল ঘৰৰ পৰা আহি আৰু আহি পাই গ'লোহি আৰু আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটোত তেতিয়া মই দিয়া নতুন নতুন ভিডিঅ'সমূহ আগলৈ আগলৈকে পাই থাকিব আৰু আজিলৈ ইমানতে সামৰিছোঁ আগলৈ যেন ভিডিঅ'সমূহ চাই নতুনকৈ অহা তাৰে কামনা কৰিছোঁ তো আজিলৈ বা বাই